কোয়না ফেলে বা চা পাই গেছো ফেলে কোয়না ফেলে বা ভালে কেনে কা লাগিছে ভাল লাগিছে এটা কি কি রঙালা সব ফেলে পনির পনির আছে হেলো হোয়াটসঅ্যাপ গাইস কি খবর আপনারা মাই নেম ইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল দিবাকস ব্লগ সো গাইস আজি হইছে নেক্সট ডে আর মানে কেদিমান দিন রেগুলার ব্লগ বনাইছো কারণ মানে হেয়া আর এনেক কন্টেন্টও পাইছো মানে আজি এটা গৈছো মানে এনেক এটা মানে বিয়া চাবলে গৈছো মানে মানে কব গেলে দরা কইনা মানে এক কোনা পা মানে হেই তাতে মানে কব গেলে হেই তো সাইছে ব্রিজটো হে ব্রিজটো পার হব কইনা দরা বহিব মানে এনেক ডাঙর বিয়া এটা দেখাব বিচাইছো মানে দেখাম আজি সো সাইড হবা আর মই কা অকলে গৈছো হেয়া আমার বাইক অকলে গৈছো তারপর রাফ্রিন্স ব্লক রাফ্রিন্স ব্রো আছে তাক পিক আপ করিম লগত যাম আজ ভিডিওতে ধামাকা হবো সো ভিডিওতে একেলগে চাই দিব একদম খাতরা দেখাম আর এ ফিউ মোমেন্টস লেটার বর্তমান আহি পাইছো সাবকি চাব পারে সবারি মেল ইয়াত মানে অল্প এটিএম হুমাম মানে এটিএম হুমাম আছে এইটু কেনে আর এটিএম হুমাম ৰখিব কৈছিলে এতিয়া বা সি কত আছে তাক কল মাৰিছো বাৰু আহিব গিয়া কত আছে বা সি ইয়াতে ৰখিব কৈছিলে তো ভিডিঅ'তে একেলগে চাই দিব তো গাইছ এফালে আছে ৰাফ্ৰিন্স ব্ৰো আহি আছে এটা কৰি দিয়া তো আজি ক'ত গৈছো আজি চাব পাৰে বিয়া চাব আহিছো মানে এইটো মানে এইটো মানে ৰাজুৱা বিয়া টাইপ হ'ব ফ্ৰেণ্ডছবোৰৰ পৰা ব্লগ বনাই আছে আৰু চ' গাইজ ইয়াতে চাব আহিছোঁ আৰু কি হয় বা চ' গাইজ বিয়া যি হওক চা নহওক কিন্তু খানাটো মেইন কি কোৱা খানা ইম্পৰ্টেণ্ট আৰু এতিয়া হ'ব আৰু গোন্ধাইছে কিবা কিবি কিবা কিবি গোন্ধাইছে আৰু উমাম আৰু ফালে এইটো হৈছে গেট টিকেট লাগিব নে কিবা চৰকাৰে চাব পাৰে চৌকাই চাব পাৰে এইফালে নিউজ লাইভো আহিছে আৰু চাব পাৰে মানুহ কেনেকুৱা আৰু গোটেইখিনি এইফালে আপোনাক জুম কৰি দেখাই চাব পাৰে গোটেই দৰা কইনা বহিছে চাব পাৰে একদম এনেকুৱা মানে ফাৰ্ষ্ট টাইম আহিছে নে প্ৰথম মাৰিনে মিনিমাম দেখিছোঁ এটা সামৰি দিবা কিন্তু ফাৰ্ষ্ট টাইম এক্সপেৰিয়েঞ্চ আৰু কেনেকুৱা লাগিছে মানে ইমান মানুহ ভাল লাগিছে কিন্তু ভাল লাগে বাট খোৱাটো মেইন হ'লে ভাল লাগে আৰু কিবা পূজা পূজা লাগিছে নে মেলা পূজা একদম ভিৰ চাওক কিমান ক্ৰাউড এইফালে আৰু ঘৰৰ ফেমিলি আৰু এইফালে বিয়া হোৱা চাব পাৰে মানুহ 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 একদম পুৰা মানুহ পৰা ভৰ্তি আছে ইয়াত গাইজ চাব পাৰে এইফালে দৰা কইনা বহিছে গাইজ চাব পাৰে ইয়াত মানে এটা ৰাউণ্ডত কেইটা দৰা কইনা মানে এটা দুটা তিনিটা চাৰিটা আছে মানে বাইদেউ এটা বাহঁতক পাই গ'লোঁ ইয়াতে আৰু এইফালে বিয়া হৈছে আৰু এটা বিয়া কেনেকুৱা লাগিছে ভাল লাগিছে চৰকাৰে সেইফালে আমাৰ মানে মাহী মহাৰো বিয়া হৈছে এতিয়া মোক কল কৰি দিয়ে অলপ আগত মানে তোমাৰ বিয়াটো ইয়াত হ'লে ভাল আছিলে এয়া আমাৰ মাহী ক'ব গ'লে হাই দিয়া হাই দে দাদা হাই দিয়া চাব পাৰে এতিয়া অলপ মানে মাজত সোমাবলৈ ট্ৰাই কৰিছোঁ অলপ চাব পাৰে কিমান মানুহ চবে চাব পাৰে কিমান মানুহ এনেকুৱা একে ইয়াত চাব পাৰে কিমান মানুহ আৰু ইয়াত
Pandit ji start nahi kiya na nahi start nahi guys afil ami paisu pandit ji aur pandit ji diya tu koraise ami ami kom ar eke start hole na etu mane sab bibah sanskar anushan dara start hobo bibah sampurna kora hobo godike ji okol manu ajone ase etiao ar juda amar bontopor dui ka khri hoya samar gar gar bolo ma khalu jabo ar khatam kite hobo ba songrakshito kichu ahon ase khatam ki ahon ekon bagat khatam hobo আৰু কব গলে কেজন আছে নেকি ইয়াত মানে সখ কিবা আছে সখ কিমান মানে 15 নে 12 কিবা তো খুব ভাল লাগিল পানীজি কাহিনী তো পানীজি যাও তো গাইস সবারে কে আর অলব ইয়াত থাকিম আর সাম স্টার্ট ইকে লগে হোয়াগে নাই তাকে তো গাইস কব গলে ইয়াত তো মন ফ্রেশ না কি লাগেছে তেনে আর আছে লগে মানে এটা দোকান ধরিব লাগিব So guys, এফিলে আছে নার্সিংৰ টিম আছে এফিলে নার্সিং কিবা বেমাৰ সেমাৰ মানে এটো মানে মাথাগুৰা পয়লে পাটেনে নার্সিংৰ টিম এফিলে কব না আৰু কি আছে আৰু সো গাইস ছাত কিবা আই কানে ও সৰি সৰি সা সা দি আছে কি সা দি সাৰে মাইল নি তো গাইস Sign, Five hours later, guys, good bad luck. So, guys, good. Abim baca aja na video. Ya rega. Mana babi hasil aja di bone na di bone na. Jadi apa mana? Kayak saisu, bal lagi golaru. Kio bo kobo naru. Randoni kok rasiba? Kaya sih kaya. Deka balai sesta korem kini bone sih. Kaya sawa beri ya makan bone sih. Makan bone kerja keram. Efile saul sih jaya sih. Nara bad bone sih nih. Bad. Aru kiki bone sih nih. Mana item tuh kibonis? Alok kue dia item boleh ke? Ponir bonis ya? Boleh ke? Apa
Guys, bujon tu huni meni mane ki bata bhal lagile aru aji aru ekdom dhamaka hobo yat bhir mane yat so guys aji amar sa khoy nabo karon sa khule sa na loge loge mane khatam goide etu kene aru sar aka kori labe nai ni sai bise line dori ase amar bro bro sa pala ne kini khabo আমি বাইরে লা বলেছিল কিন্তু আমাক বাইরে লা বলতে কারণ ভাল লাগি আছে তাকে ওকে এখানে আর কিবা হোব যাত্রা টাইপ হইছে ল তো গাইস আও পরে রকি আছে সেকেন্ড ডিসেস আই নি So guys, bro, barter pura mana kelas asse? Barter pura kiman? Ada guna mana libono? Ada guna, ada guna, ada guna. Tapi aku lupa mau berapa kerja bos, saya bosan nih kamu asse. Eke kota mana? Climate tapi baki. A few moments later. So guys, start hobo hi. So pare main mane pondito aise ar start hobo hi. So guys, biya pa ole main district level aisilu mane kiman time biya thake maro. So district level ta hege hi mane tar ki ba exam ase biya ta pochi lebo. Ar mor ka ko pate da biya ta. College student ahi paise hi. So guys, kobo kole dekhini mane sinaki manuhe ulai gese mane gutte kini sinaki manuh lagi gese. Ekya kite start hobo maro. Koina pheleba sa pai gesu. Phele koina pheleba. Sorry. গা শুনিও পাইছে কি কি দিব মানে নিত্য প্রয়োজনীয় সামগ্রীখিনি আগ্রহ হৈছে সবকে দিব মানে কোনা ডরাট মানে দিব প্লেসে নিউজ লেভার গাড়ি সো গাইস মানে বহুত টাইম লাগিব ইয়াত মানে এটা টাকা মাটি আছে মানে এইটো মানে প্রেজেন্ট দিব মানে আসোয়াত দিব তারপর ব্ল্যাঙ্কেট দিব কাহি বাতি দিব আর তার পিছত আর এই সামগ্রী দিব আর লগত 40000 টাকা মানে এই কোনা ডরাট মানে 40000 টাকা দিব আমরা ইমান লাভ আছে এনেকা মানে সরকারি বিয়া পাতা মানে তো গাইস এটা উত্তরী পার্টি মানে তে উত্তরী পার্টি মানে ইয়াত ওভেক করিও মানে ইয়াত মানে ইসানি কো ওয়েলকাম জানাবো মানে তারপরে গাইস মেন পুটিন টু কব গলে তো হয় ইয়ে মানে গুটে মুক্তি দিব So guys, apa lagi yang kaya biasa itu? Sen motor solia searo ya sobo sobo mana ini kaya grupot grupot. Kita ada pondit boy se gute kini ada pondit boy se.
আৰু সাহবৰে সাহবৰে কিমান বুড়া পৰি বিয়া হৈ আছে আৰু সাহবৰে আজি এইটো গাবৰ আৰু সব কিমান বুড়া পৰি বিয়া চলি আছে দাদা কি দি আছে এনে ভাত দি আছে ভাত তো গাইছ ভাত দিয়া আৰম্ভ হৈ গ'ল কিন্তু এগৰ আপুনি বুড়া মানে এটো কেনে মানে ভাত খাব মানে খোৱা নাই ভাত খোৱা নাই আপুনি খোৱা নাই বুলি আৰু সেইটো কেনে তাৰ কাৰণে ৰখি আছো নহলে ভাত চাত আৰম্ভ হৈ গৈছে ভাত দিয়া তো গাইছ ফ্ৰেণ্ড বুড়া আহি গ'ল আকৌ আৰু এতিয়া দানা পানী মাৰিবলৈ আৰু ইমানে ধোঁৱা চাব পাৰে গোটেই ব্লু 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 হৈ গৈছে চাব পাৰে ইমানে পলিউচন হৈছে মানে চাব পাৰে একদম ধোঁৱা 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 হৈ গৈছে গোটেইখিনি এক্সিট আৰু এইফালে পৰা ইন হ'বলৈ সোমাব লাগিব আৰু তামাম বি তামাম বি ফাইনেলি একদম অনুমান গিয়াৰ লগাই পিনি সোমাই গ'লো একে চিট বিচাৰি পেলাই বৌ তো গাই চকীও পাই গ'লো এতিয়া যাবলৈ পাত ল'বলৈ বহুত ফেচাং ইয়াত তো গাই ইমানেই ভিৰ মানে ইয়াত এতিয়া ডিচ দি আছে আৰু মানুহ চাওক চেক কিমান ক্ৰাউড হেঁচা মানে আৰু লাইন বাই লাইন ও ভাই লাইন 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 হ্যাঁ কোনে দিব নেকি এফালে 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 বা পাই গলো সগাই পাই গলো ফাইনালি ও মা নেমু চাটনি ৰঙালাও জলকীয়া আহি গৈছে অলপ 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 অঁ দাদাই এফালে ভাত বিলাই আছে এইফালে দালি কি দালি হয় বাইদেউ আৰু এইটো এইটো খীৰ এইফালে দি আছে অলপ এইফালে আণ্টি নিমখ দি আছে আণ্টি নেমু দিব চ' গাইছ আমাৰ হৈ গ'ল ইমান খেলা হেঁচাৰ মাজত ফাইনেলি পালোঁ ইমান কষ্টটো কেনে আৰু এইফালে দিছে খীৰ দিছে নেমু দিছে চাটনি দিছে পানী দিছে নিমখ ৰঙালাও ভাত দালি আৰু কি চব্জি মই ধৰিব নাই আৰু খাওঁ আৰু ব্ৰো কেনেকুৱা চৌকাই চেকীয়া আপোনালোকে বেছি নেদেখাওঁ চব পাই গ'লোঁ পানী চানী চব আছে সেইখিনি একেই খাওঁ আৰু চৌকাই খোৱা লোৱা হৈ গ'ল এতিয়া পেলাব যাওঁ আৰু খোৱা লোৱা হৈ গ'ল আৰু সিহঁতে হাত চাত ধুই পিনি ইয়াত দি দিব লাগিব থালিটো থালিটো থৈ পিনি আকৌ ডিচপৰা লৈ যাব ডিচটো লৈ যাব লাগিব চৌকাই ইয়াৰ পৰা যাওঁ আৰু পূৰা ধোঁৱা ধোৱা গৈছে ইয়াৰ পৰা যাওঁ আৰু বেছি দেৰি নকৰোঁ দিলোঁ হালত চাওক না কেনেকৈ বোকা ইয়াৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া মানে গেছে খতম হ'ল আৰু ওলাই আহিলোঁ অঁ বাই বাইদেউ ছাবস্ক্ৰাইবাৰ চৌকাইছ বিয়া চিয়া খতম আৰু এতিয়া বেছি দেৰি নকৰোঁ ঘৰ যাওঁ আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নালাগে অঁ আৰু ব্ৰো যদি মানে ফ্ৰীকৈ কৰাই দিয়ক মানে আৰু কিমান লাগে ফিফটি লাগে ন আৰু ফিফটি অনলি লাগে জাষ্ট আপোনালোকে ফিফটিটা ছাবস্ক্ৰাইবাৰ দি দিয়ক ফ্ৰীকৈ হৈ যাব আৰু মোকো চাবলৈ ছাপোৰ্ট কৰক যেনেকৈ দিবাকক ছাপোৰ্ট কৰিছে তো লিংক ইন দ্য ডিছক্ৰিপশ্যন মোৰ যদি টুকে হ'ব গৈছে তো আপোনালোকে ফালা ফালি নেক্সট লেভেল ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগ পাম এটা নেক্সট ভিডিঅ'ত চ' টিল দেন দাদা বাই বাই